চাৰিওফালে লেৰাৰ কুকুৰা 65 দিনে ইয়াত লাগিব লাগে কাৰ আকৌটা ভিডিঅৰ মাজলৈ স্বাগতম জনাইছো মই এতিয়া আছো চিনামৰাত আৰু আছো বাহুবলী ফেক্টৰী বাহুবলী ফাৰ্ম সকলোৱে জানুৱে বাহুবলী কণি আমাৰ নৰ্থ ইষ্টৰ বিখ্যাত হয় তো আগতে মই আহিছিলোঁ এদিনাখন মানে অকণমান ক'লে তেওঁলোকে পিছত আহিব ৰোড দিয়া নাছিলে আজি আহিছোঁ তো ধুনীয়া ভিডিঅ' তো মই এতিয়া ভিতৰলৈ যাম এণ্ট্ৰি পাই গ'লোঁ আৰু মোৰ লগত আছে এইফালে এই আৰু সেইফালে পূৰা বেক দি দিছে বেক ভিউ আৰু এতিয়া এইফালে ভিতৰলৈ যাম ভিতৰলৈ অকণমান দেখাই দিছোঁ এইটো বাহুবলী এইফালে আমি এতিয়া পাম আৰু এইফালে সোমাই আগতো দেখাইছোঁ এজন দাদা ইয়াতে বহে দাদাক লগ পাই লৈছোঁ মৰ্টন এটা দি লৈছোঁ এতিয়া এণ্ট্ৰি আহিব চাগে ফোন কৰিব আমাক এণ্ট্ৰি কৰিবলৈ সোমাই বাহুবলী স্প্ৰে কৰি ল'ব ধুনীয়াকৈ আমাক স্প্ৰে কৰিব তাৰপিছত আমাক ভিতৰলৈ যাবলৈ পাৰ্মিশ্যন পায় চেনিটাইজ জোতাযোৰ চেনিটাইজ কৰি ল'ব লাগিব ধুনীয়াকৈ আৰু তাৰপাছত চেনিটাইজ হৈ গ'লোঁ এতিয়া ভিতৰলৈ যাবলৈ পাৰ্মিশ্যন পাই গ'লোঁ এতিয়া ভিতৰলৈ যাম আৰু বাকীখিনি আপোনালোক বাহুবলী ভিতৰখিনি আপোনালোকক দেখাই দিম হাঁহিটো খুব ধুনীয়া ল'ৰাজন চিনি পোৱা নাই বাহুবলী বাহুবলী এটা মানে ড্ৰিম আছিলে ন ড্ৰিম কাম ট্ৰু হৈছে চাগে বাহুবলী চাওক চাৰিওফালে বাহুবলী বেনাৰ সেই গাড়ী চেনিটাইজ কৰে চাওক চেনিটাইজ কৰাৰ পাছত এইফালে ধুনীয়াকৈ সোমাই আছে আৰু সেইফালে মই দেখাম এতিয়া ধুনীয়াকৈ শাৰী শাৰী কুকুৰাবোৰ ৰাখিছে শাৰী শাৰী লেয়াৰ কুকুৰা এইফালে ৰাখিছে তেওঁলোকে এতিয়া খাই আছে মুত্ৰ তললৈ আহে সেইখিনি বেলেগ এটা কামত লগাই আৰু এইফালে খাই আছে আৰু এইফালে হাজাৰ হাজাৰ হৈ আছে চাউণ্ডবোৰ শুনিছেনে আৰু ইয়াৰ পৰাই আমাৰ গোটেই অসমত বাহুবলী কণী প্ৰডাকশ্যন হয় ইয়াৰ আমি যে খাওঁ বাহুবলী কণী ইয়াৰ পৰাই বাহুবলী ফেক্টৰীৰ ভিতৰত এয়া আমাৰ সকলোৱে মৰমৰ আকাশ জ্যোতি গগৈ দা তো দাদা কি ষ্টাৰ্ট কৰিছিল আপোনালোকে আমাৰ কাম প্ৰায় 2018 চনত আৰম্ভ কৰিছিলোঁ এতিয়া মানে কেনেকুৱা পাইছে বস্তুটো বাৰু কি আছে আমাৰ যিটো প্ৰডাকশ্যন আমাৰ প্ৰডাকশ্যনটো আমাৰ মেইন এইটো ইয়াত মানে এনেকুৱা ধৰণৰ এখন ফাৰ্মত প্ৰডাকশ্যনটোৱে মেইন চেলেঞ্জ হয় মাৰ্কেটটো থাকে বাৰু ইনিচিয়েলি কিন্তু আমি ধৰা মাৰ্কেটটো আমাৰ যিহেতু ব্ৰেণ্ডটোৰ কাৰণে আমি অলপ ব্ৰেণ্ডটোৰ কাৰণে এষ্টাব্লিছ কৰি ল'লোঁ ব্ৰেণ্ডটো গতিকে আমি এতিয়া অসমৰ ধৰক গুৱাহাটী সেই পাৰ্টটো বৰপেটা নলবাৰী ৰঙিয়া এইফালেও যায় এইফালে নগাঁও তেজপুৰ এইফালে আপাৰ অসমত গোটেইখিনি জেগাতে প্ৰায় যোৰহাট শিৱসাগৰ ডিব্ৰুগড় নুমলীগড়ৰ পৰা আদি কৰি এইখিনি গোটেইখিনি লখিমপুৰ ধেমাজি ইভেন অৰুণাচললৈকো গৈছে চ' সেয়া সেইটো তোমালোকে দেখিছাই লেয়াৰ ফাৰ্মখন ইয়াত মানে কিয় আমাৰ ডেইলি বেছত চেলেঞ্জ থাকে কেনেকৈ বাৰ্ডছখিনিক আমি ঠিক কৰি ৰাখিব লাগে মানে লেয়াৰ বুলি লেয়াৰ প্ৰজাতি বুলি কয় মানে লে কৰে মানে কণীটো এনে দুটা প্ৰজাতি আছেতো এটা হৈছে ব্ৰইলাৰ ব্ৰইলাৰটো মাংসৰ কাৰণে পোহে আৰু লেয়াৰ এইটো প্ৰজাতিটো কণীৰ কাৰণে কৰে কণী যিটো হেৰি কাৰণে প্ৰডাকশ্যনৰ কাৰণে চ' এইবোৰ যিবোৰ হাউচ আছে আমাৰ এইবোৰ লেয়াৰ হাউচ বুলি কওঁ আমি এনেকুৱা আমাৰ পাঁচটা আছে এটা দুটা তিনিটা চাৰিটা পাঁচটা প্ৰত্যেকটোতে প্ৰায় 12,000 মানকৈ কেপাচিটি আছে 60,000 কেপাচিটি আছে এখন ফাৰ্মত আৰু আমাৰ এইটো হৈছে গোৱাৰ হাউচ এইটো গোৱাৰ হাউচ আৰু এইটো আমাৰ পোৱালিখিনিৰ কাৰণে এই এৰিয়াটো সেইটো আমাৰ ব্ৰডাৰ হাউচ বুলি কওঁ ব্ৰুডিং হাউচ তাত আমি ডে অল পোৱালিখিনি আনো তাত এদিনৰ পোৱালিটো আনো আমি এইটো এইটো BV300 বুলি কওঁ আমি বেংকেজৰ BV300 বেংকেজ বুলি কোম্পানীটো তাতে আমাৰ পোৱালিখিনি আমি প্ৰায় 8 সপ্তাহমান ৰাখোঁ প্ৰায় 7 সপ্তাহমান 7 সপ্তাহ ৰখাৰ পিছত এই গোৱাৰ হাউচলৈ শ্বিফ্ট কৰি দিওঁ এইখিনি পোৱালিখিনি গোৱাৰ হাউচত আকৌ আনাডাৰ প্ৰায় 10 সপ্তাহমান ৰাখোঁ 17 সপ্তাহলৈকে থাকিলে 17 সপ্তাহৰ পিছত কণী মুৰ্গীবোৰ আমি লেয়াৰ হাউচলৈ শ্বিফ্ট কৰি ধৰা বেচ বাই বেচ আনি থাকোঁ ধৰা এটা বেছি ইয়াত সোমালোঁ এটা বেছি ইয়াত এটা বেছি ইয়াত এনেকৈ এনেকৈ থাকিব আৰু ইয়াত প্ৰায় 20 সপ্তাহমানৰ পৰা কণী কৰিবলৈ আৰম্ভ সৰুৰ পৰা অলপ ডাঙৰ কৰে একেবাৰে ডাঙৰ হ'লে ইয়ালৈ লৈ আহে ইয়াতে গোটেইখিনি ৰাখিম বুলি ইয়াৰ পৰা ডেইলি আপোনালোকে কিমান ইয়াতে কণী উৎপাদন কৰে ডেইলি বৰ্তমান প্ৰায় প্লাছ মাইনাছ হয় কেতিয়াবা মানে কিয় এতিয়া প্ৰায় 1,00,000 হৈ আছে প্ৰায় কেতিয়াবা হয়তো 97,000-98,000 তেনেকুৱা প্ৰায় আৰু যোৰহাটতে চাগে ডেইলি বহুত কণী আপোনালোকৰ লাগে অঁ যোৰহাটত লাগে আমাৰ আমাৰ যোৰহাটত কণী মোটামুটি 30,000 ওপৰত গৈ আছে আমাৰ দাদাৰ কিয় ফিউচাৰ আৰু কিবা প্লেন আছে নি এনেকুৱা আগবঢ়োৱা নহয় এইখনটো মোৰ প্ৰায় এইখন আমাৰ পুৰণা ফাৰ্মখন বাহুবলী 1 বুলি কওঁ আমি আৰু এইখন ফাৰ্ম বাহুবলী 2 বুলি কওঁ যিটো আমাৰ জালুকনী বাৰীত আছে দুইখন মিলাই প্ৰায় 1,00,000 হৈছে গতিকে এতিয়া আমি এইটোকে মানে ছাষ্টেইন কৰাব বিচাৰিছোঁ এই দুখন ফাৰ্মকে ছাষ্টেইন কৰাব বিচাৰি আছোঁ মেইনলি এইটো কাৰণ এনেকুৱা এখন ফাৰ্ম ছাষ্টেইন কৰোৱাটোৱে বহুত ইম্পৰ্টেণ্ট কথা কাৰণ যিটো আমাৰ ৱেডাৰৰ চেলেঞ্জ আহিছে আজিকালি বহুতখিনি প্ৰব্লেম পাই আছোঁ গতিকে আমাৰ এতিয়ালৈকেতো আমি একো প্লেন নাই আৰু এইফালে লেয়াৰ কুকুৰা তেওঁলোকে খাইছে ঠিক আছে লেয়াৰ ধুনীয়া খোৱাৰ সময় এতিয়া আৰু ইয়াৰ পৰা গোটেই অসমত বাহুবলী আমি চাপ্তাই
বাহুবলী স্টক কৰি থয় ধুনীয়াকে তেওঁলোকে বাহুবলী কণী এফালে ধুনীয়াকে টানি আছে এয়া এইফালে মই দেখাইছোঁ ধুনীয়াকে তেওঁলোকৰ চব গোটেই কামখিনি ইয়াতে পেকেটিং হয় ইয়াত তেওঁলোকৰ এইটো ষ্ট'ৰ টাইপ এয়া চব ফাইনেল প্ৰডাক্ট বাহুবলী ইয়াতে পেকিং হয় এইটো ধুনীয়াকে ইয়াৰ চিল দেখিলে আপোনালোকে বাহুবলী ৰাতিপুৱা কিমান সময়ত ধৰক এনেই ধৰক প্ৰডাকশ্যনটো কৰে ধৰক ৰাতিপুৱাতে আহে প্ৰথমতে আধাৰণতে প্ৰডাকশ্যনটো 7:00 বজাৰ পৰা আহে প্ৰডাকশ্যন 10:30-11:00 মেক্সিমাম প্ৰডাকশ্যনটো আহি যায় তাৰপিছত অকণমান অকণমান প্ৰডাকশ্যন হেৰি হয় নিউ জেনেৰেশ্যনক কিবা ক'ব নি আপুনি কেলি কি আৰু এইটো বেছিকেলি ফাৰ্মিং এনেকুৱা ধৰণৰ যিটো প্ৰজেক্ট বেছিকেলি আমাৰ লেয়াৰ ফাৰ্মিং লেয়াৰ বা কণী প্ৰডাকশ্যন এইবোৰ হৈছে এগ্ৰ' প্ৰচেছ ইণ্ডাষ্ট্ৰি পৰে ডাইৰেক্ট এগ্ৰিকালচাৰ নপৰে কিন্তু এগ্ৰ' প্ৰচেছিং ইণ্ডাষ্ট্ৰি পৰে ছাপৰ্টিং ইণ্ডাষ্ট্ৰি আমি এগ্ৰিকালচাৰ আচলতে বা আমাৰ কাৰণে এগ্ৰিকালচাৰটো ছাপৰ্টিং ইণ্ডাষ্ট্ৰি হয় বা আমি ভাইচ ভাৰ্চা দুইটা বেছিকেলি কাৰণ ইয়াৰ দানাটো কমপ্লিটলি আমি এগ্ৰিকালচাৰ প্ৰডাক্টছতে লাগে চ' ভেটেনেৰি সেইটো কাৰণে ভেটেনেৰি যিকোনো হেৰিয়ে এগ্ৰ' প্ৰচেছ ইণ্ডাষ্ট্ৰিত পৰে এটাই বস্তুটো ইয়াত কি এইটো বস্তুটো মই এতিয়া অলপ দেৰি আগতে কৈছোঁ যে এইটো বস্তুটো এনেকুৱা নহয় যে মই আজি কৰিলোঁ কাইলৈ নকৰিম পৰহিলৈ কৰিম আকৌ তেনেকুৱা নহয় মানে ইয়াত এইটো 365 দিনেই ইয়াত লাগিব লাগিব এদিনো এটা দিনো এটা বেল মানে ওৱান এটা মানে এদিনো মানে ইয়াত মানে ৰেষ্ট নাই এটা গৰুৰ ক্ষেত্ৰতো মই দেখিছোঁ ডেইলি প্ৰজেক্টতো সেইটোৱে বস্তুটো কাৰণ কি যেনেকৈ আমি যেনেকৈ ডেইলি খাওঁ আমাক প্ৰত্যেকটো ডেইলি খাবলৈতো লাগিব ডেইলি লাগিবই গতিকে তেনেকৈ ইহঁতকতো পূৰা লাগিবই এইটো ডেইলি মানে খাব লাগিব আৰু সেইটো মেইন আৰু বাকীখিনিও বস্তু টাইম টু টাইম মানে সিহঁতৰ শ্বিডিউল থাকে তেনেকৈ কি কৰিব লাগিব প্ৰথম পোৱালিখিনিতটোতো সিহঁতৰ প্ৰথম এমাহত যেনেকৈ মানুহৰ বাচ্চা থাকে তেনেকৈ মানুহৰ ল'ৰা ছোৱালীৰ নিচিনাকৈ সিহঁতকো তেনেকৈ একদম এটা দুদিনত তিনিদিনত চাৰিদিনত ভেকচিন থাকে গোটেই ড্ৰপ মানে আই ড্ৰপছ থাকে গতিকে সেই বস্তুটো মানে এইটো লাগি থাকিব লাগিব আৰু ইয়াতে দেখিছোঁ তলৰ যিখিনি তাহাঁতৰ মলমূত্ৰ এইখিনি ইউজ হয় নেকি অঁ এইখিনি আমি থনধৰা নাম দি এটা বায়' ফাৰ্টিলাইজাৰ এটা বনাওঁ থনধৰা থনধৰা নামটো থনধৰা দিছোঁ আমি বায় ফাৰ্টিলাইজাৰ এটা বনাওঁ তাতে মানে কি কাম কৰা নাই এতিয়া তেওঁৰ ফেক্টৰী হাজলৈ গ'লোঁ তাতো দেখিলোঁ মানে ইয়ালৈ আহি ধৰি চব মানে আচৰিত লগা লগা কিছুমান কাম আপোনালোকে আহিব পাৰে দাদা ওচৰত আমি ইয়াত বনাওঁ অট'মেটিক ইয়াত বনাই এইটো ফিটটো বনাওঁ পিছত অট'মেটিকলি আমি তাত চাইলত লোড কৰোঁ চাইলৰ পৰা এখনত আমি মটৰ দি পিনে আমি অট'মেটিক লোড কৰাওঁ ফিল্ড এখন লোড কৰি তাৰ 7 টন ইয়াত দানা যোৱা হয় এশজনে কাম কৰি আছে অসমীয়া যুৱক এইটো এটা খুব ভাল কথা তেওঁলোকৰ কৰ্মচাৰী টোটেল 100 জন আছে তো আহি খুব ভাল লাগিলে মোৰ ঘৰ নহয় নিতাই পুখুৰী শিৱসাগৰ দাদা এয়া এতিয়া আমি বিদায় লৈছোঁ এয়া বাহুবলী আহি খুব ভাল লাগিলে এতিয়া গৰুটো ঘৰ অঁ যাব এয়া এতিয়া গয়িং টু ঘৰ এয়া বাহুবলী ঘৰৰ পৰা ওলাইছিলোঁ 7 বজাত এতিয়া ভিডিঅ' কৰি কৰি বাজিলে 5:30 বাজি গ'লেই 6 বাজিব এতিয়া বাহুবলী আপোনালোকে সুস্থ থাকিব হাঁহি থাকিব আকৌ এনেকুৱা ধুনীয়া ধুনীয়া ভিডিঅ' আপোনালোকক দেখাই থাকিম আপোনালোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব থেংক ইউ